আহিনৰ স্নিগ্ধতাৰে স্নিগ্ধ হৈ উঠিছে সকলো। আকাশে বতাহে শাৰদীয় সুবাস, চৌদিশে চলিছে শাৰদীয় দুৰ্গোৎসৱৰ ব্যাপক আয়োজন। শাৰদীয় বতৰৰ স্নিগ্ধতাৰে সুবাসিত হৈ উঠিছে আকাশ বতাহ, চৌদিশে শাৰদীয় ৰাণীক আদৰাৰ প্ৰস্তুতি। তাৰ সমান্তৰালকৈ শাৰদীয় দুৰ্গোৎসৱৰ সময়ত অঘোষিত প্ৰতিযোগিতাৰে চলিছে পূজাৰ মণ্ডপ নিৰ্মাণৰ কাম। সমান্তৰালকৈ মহানগৰীৰ বিপণীসমূহ ভৰিছে ন ন ডিজাইনৰ সাজ পোছাকেৰে। চৌদিশে এতিয়া শাৰদীয় দুৰ্গোৎসৱৰ আনন্দ উলাহ, মহানগৰীতো দুৰ্গোৎসৱৰ ব্যাপক আয়োজন। পূজাৰ দিনকেইটাত কি সাজ পিন্ধি হৈ পৰিব আপুনি অনন্যা, সেই লৈ এতিয়া উৎসুকতা প্ৰতিজনৰ মাজত। এইবেলি শাৰদীয় দুৰ্গোৎসৱত কি সাজে সাজিব আপুনি, কি সাজেৰে আপুনি হৈ পৰিব অনন্যা? পূজা বুলিলেই যেন গা সাতখন আঠখন হৈ পৰে। শৰতৰ বতৰত কি সাজ পৰিধান কৰি আপুনি যাব দুৰ্গোৎসৱলৈ বুলি, কি সাজ পৰিধান কৰি আপুনি হৈ পৰিব অনন্যা? আৰু তাৰে আপোনাক আভাস দিব ডিজাইনাৰ মিলি শৰ্মা চৌধুৰীয়ে। আমি সাধাৰণতে অকণমান মানে যেনেকুৱা ধৰক তাঁতৰ ধৰণৰ পিন্ধিব বিচাৰোঁ, তেতিয়া আমি বৰ চিকমিকীয়া বস্তুটো নিবিচাৰোঁ। দিনৰ ভাগত অকণ লাইট কালাৰ বিচাৰোঁ, তেনেকুৱা ধৰণৰ কামৰ কাৰণে মানে তেনেকুৱা ৱৰ্কৰ মানে সেইটো কমফৰ্টেবল হ'ব লাগে। বজাৰতো পয়োভৰ ন ন ডিজাইনৰ সাজ পোছাক, শাড়ী গাউন লেহেংগা সকলো উপলব্ধ পূজাৰ বজাৰত। বাজেট অনুযায়ী আপুনি ক্ৰয় কৰিব পাৰিব আপোনাৰ পছন্দৰ কাপোৰ সাজ। পূজাৰ বতৰত আমাৰ কি হয়, আমি সাধাৰণতে ট্ৰেডিশ্যনেল ৱেৰতে আমি যাওঁ, ধৰক শাড়ী, চেলোৱাৰ বুলিলে এইবাৰ আহিছে আনাৰকলি, মানে লং যিটো গাউন টাইপত আহিছে, ফুল আনাৰকলি আহিছে। তাৰপিছত আপুনি আহিছে গাউনত আহিছে, লং গাউনত আহিছে, সেইবোৰ মানে বেছিকৈ পচন্দ কৰি আছে চবে। আপোনাৰ মন মুহি উঠাকৈ প্ৰস্তুত কৰি উলিওৱা হৈছে পূজাৰ বাবে ন ন ডিজাইনৰ সাজ পোছাক। কিছুমানে বিচাৰে যে মানে তেখেতৰ টেষ্ট থাকে যে মই চিম্পল কিবা পিন্ধো, কিন্তু চিম্পল থাকিব কিন্তু লগতে গৰ্জিয়াছো থাকিব। সেইটোক আমি কৰিব কাৰণে চিম্পল কৰি চুট এটা বনাইছোঁ, জাষ্ট অলপ অলপ ৱৰ্ক কৰি তাৰ লগত মানে সেইটোক হাইলাইট কৰিবলৈ কাৰণে আমি দুপাট্টাত এখন খতনে হেভি কৰি দিছোঁ। শৰতৰ স্নিগ্ধতাৰে এইবেলি শাৰদীয় দুৰ্গোৎসৱত আপুনিও হৈ উঠক অনন্যা। কেমেৰা পাৰ্চন ঋতু শইকীয়াৰ সৈতে শোভনা চৌধুৰী, DY365।